মই এমেজনত অৰ্ডাৰ কৰি অনা বস্তু এটা আপোনালোকৰ আগত খুলি দেখুৱাব বিচাৰিছোঁ। আহক তেন্তে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এইটো হৈছে লুবলেব ডাইপাৰ। আপোনাৰ 7 পৰা 12 কেজি ওজনৰ শিশুৰ বাবে দিয়া আছে। ইয়াত আপোনাৰ মুঠতে 72টা পেণ্টছ আছে আৰু 12 আৱাৰ্ছ প্ৰটেকশ্যন বুলি কৈছে। 12 ঘণ্টা ই শিশুটোক প্ৰটেক্ট কৰি ৰাখিব। আৰু ছফ্ট এজ কটন, কপাহৰ দৰে খুবেই কোমল বুলি কৈছে। আৰু ইয়াত এল'ভেৰা লোচন আছে। আপোনালোকে এনেকৈ এমেজনত অৰ্ডাৰ দি এনেকুৱা ডাইপাৰ আনিব পাৰে। যিহেতু আপোনালোকে যদি সৰু সৰু পেকেট আনিবলৈ যায় যথেষ্ট পইচা ভৰিবলগীয়া হয়। এনেদৰে ডাঙৰ পেকেট আনিলে বহুত কম ৰেটতে পোৱা যায়। এনেকৈ অৰ্ডাৰ কৰি আপোনালোকে আপোনালোকৰ শিশুৰ বাবে আনিব পাৰে। তেন্তে আহক আমি এই পেকেটটো খুলি চাওঁ। এইটোৰ অৰিজিনেল প্ৰাইচ হৈছে আপোনাৰ 829 আৰু আমি এমেজনত অফাৰ প্ৰাইজত পাইছোঁ 684। লুবলেপৰ ডাইপাৰসমূহ আপোনালোকে বিভিন্ন চাইজত পাব। ইয়াত চাইজবোৰ দিয়া হৈছে আপোনাৰ ওজন অনুসৰি চাইজসমূহ দিয়া হৈছে। একেবাৰে সদ্যজাত শিশু অৰ্থাৎ নিউবৰ্ণ বেবী NB চাইজ দিয়া আছে আপোনাৰ 5 কেজি ওজনলৈকে, 5 কেজি। তাৰপিছতে আছে এছ চাইজ 4 to 8 কেজি। তাৰপিছত আছে এম চাইজ 7 to 12 কেজি। তাৰপিছত আছে এল চাইজ 9 to 14 কেজি। আৰু তাৰ পাছত আছে এক্সেল চাইজ 12 পৰা 17 কেজি ওজনলৈকে। হৈছে আপোনাৰ ডাইপাৰ। ইয়াত লুবলেব লগটো দিয়া আছে। প্ৰিণ্টটো খুব মৰম লগা আৰু ইয়াৰ ইলাষ্টিকডাল খুব ষ্ট্ৰেচেবল। আপোনাৰ খুব ঢিলাকৈ আছে, শিশুৱে কষ্ট নোপোৱাকৈ দিয়া আছে। আৰু ইয়াৰ ফ্ৰণ্ট ছাইড সেইটো আৰু বেক ছাইডটো আপোনাৰ বেক বুলি লিখা আছে। ইয়াৰ বেক বুলি লিখা আছে, আপোনালোকে পিন্ধাওঁতে ফ্ৰণ্ট আৰু বেকটো চাই ল'ব। আৰু ইয়াৰ ভিতৰটো আপোনালোকক দেখুৱাব বিচাৰিছোঁ। ভিতৰত এইদৰে আছে। গতিকে এবাৰ ব্যৱহাৰ কৰি মই চাই লওঁ কেনেকুৱা, যদি ভাল লাগে তেন্তে আকৌ আনিম। আপোনালোকেও ট্ৰাই কৰি চাব পাৰে।